জৰহাট জিলাৰ টিয়ক সমষ্টিৰ অন্তৰ্গত কলিয়াপানী মণ্ডল বিজেপিৰ নতুন কাৰ্যালয়টি বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰা হয়। মহাপুৰুষীয়া নাম প্ৰসংগৰে শুভাৰম্ভ কৰে কলিয়াপানী মণ্ডল বিজেপিৰ কাৰ্যকৰ্তাসকলে। উল্লেখ্য যে পূৰ্বে টিয়কৰ পুৰণা বেংক তিনিআলিৰ সমীপত উক্ত কাৰ্যালয়টি স্থাপন কৰা হৈছিল যদিও দলীয় সাংগঠনিক কাম কাজ সুচাৰুৰূপে কাৰ্যালয়তে অনুষ্ঠিত কৰিব পৰাকৈ এইবাৰ টিয়ক জ্যোতি বিদ্যাপীঠৰ সমীপত এটি গৃহত বৃহস্পতিবাৰৰ পৰা নতুন কাৰ্যালয়টি আৰম্ভ কৰিছে আৰু গুৰুমুখী হৈ নাম প্ৰসংগৰ আয়োজন কৰি দেশ তথা জাতিৰ হকে ৰাজনৈতিক তথা সামাজিকভাৱে কাম কৰি যোৱাৰ সংকল্প লয় কৰ্মীসকলে। উক্ত অনুষ্ঠানত কলিয়াপানী মণ্ডল বিজেপিৰ ভাৰপ্ৰাপ্ত সভাপতি ৰাতুল বৰা, চিপাহীকোলা মণ্ডল বিজেপিৰ সভাপতি ৰাতুল বৰঠাকুৰ, দুয়োটা মণ্ডলৰ কেইবাগৰাকীও বিষয়ববীয়া, যুৱ মৰ্চা, মহিলা মৰ্চা, কৃষণ মৰ্চাকে ধৰি বহু কেইজন কৰ্মকৰ্তাৰ লগতে স্থানীয় কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকি সহযোগিতা আগবঢ়ায়। কলিয়াপানী মণ্ডল সমিতিৰ উদ্যোগত আমি নতুনকৈ যিটো ভাড়াঘৰ কাৰ্যালয়ৰ কাৰণে লোৱা হৈছিলে, সেই ভাড়াঘৰটোৰ কাৰণে আজি আমি এষাৰ বৈকুণ্ঠৰ পৰমমল নাম কীৰ্তনে এই কাৰ্যালয়টো আজি শুভ উন্মোচন কৰিছোঁ। গতিকে ইয়াৰ দ্বাৰা আমি এটা বাৰ্তা প্ৰেৰণ কৰিব বিচাৰিছোঁ যে কলিয়াপানী মণ্ডল সমিতিৰ অন্তৰ্গত সমূহ গ্ৰোথ আৰু শক্তিকেন্দ্ৰ প্ৰমুখ তথা মণ্ডল বিষয়ববীয়াসকলৰ সৰ্বতোপ্ৰকাৰৰ সহায় সহযোগিতাত অনাগত দিনসমূহত ৰাজনৈতিকভাৱে সফল হোৱাৰ কামনা কৰি এই অনুষ্ঠানভাগ আমি অনুষ্ঠিত কৰিছোঁ। ইয়াত সকলো সদস্যৰ সহযোগিতা আছে, সকলো মৰ্চাৰ সদস্য, মহিলা মৰ্চা, কিষাণ মৰ্চা, যুৱ মৰ্চাকে ইত্যাদি কৰি সকলো মৰ্চাই এই কাৰ্যসূচীত অংশগ্ৰহণ কৰি আমাক সফল হোৱাত সহায় কৰিছে। এই জ্যোতি বিদ্যাপীঠৰ সমীপত যিটো আমি নতুনকৈ ভাড়াঘৰ কাৰ্যালয় হিচাপে আজি আনুষ্ঠানিকভাৱে উন্মোচন কৰাৰ কাৰণে আজি নাম কীৰ্তন এভাগ অনুষ্ঠিত কৰা হৈছে আৰু ইয়াত স্থানীয় ব্যৱসায়িক সন্থা টিয়কৰ স্থানীয় ৰাইজ, আমাৰ দলীয় সহকৰ্মীসকল আৰু লগতে আমাৰ চিপাহীকোলা মণ্ডলৰ বিষয়ববীয়াসকলো আমাৰ আজি অনুষ্ঠানত উপস্থিত থাকে। আমি সদৌতলিকে আগন্তুক দিনত ৰাজনৈতিকভাৱে সামাজিকভাৱে আগবাঢ়ি যাব পাৰিম বুলি আশা কৰিছোঁ। অসম আদিত্য, টিয়ক।